জুন মাহৰ প্ৰথম সপ্তাহত মেট্ৰিকৰ ফলাফল 20 জুনত উচ্চতৰ মাধ্যমিকৰ ফলাফল জুন মাহৰ ভিতৰতে ঘোষণা হ'ব হাইস্কুল শিক্ষান্ত আৰু উচ্চতৰ মাধ্যমিক পৰীক্ষাৰ ফলাফল পৰীক্ষাৰ ফলাফলৰ দিন ঘোষণাৰ সন্দৰ্ভত মঙলবাৰে সদৌসম ছাত্ৰ সন্থাৰ এটা সজাতি দল আলোচনাত মিলিত হয় সেৱা সচিবৰ সৈতে পৰীক্ষাৰ ফলাফলৰ ক্ষেত্ৰত শিক্ষাৰ্থীয়ে যাতে কোনো অসুবিধাৰ সন্মুখীন নহয় কোনো ত্ৰুটি নথকা এটা ফলাফল যাতে পৰীক্ষাৰ্থীয়ে পায় সেই সকলো দিশ তন্নতন্নকৈ নিৰীক্ষণ কৰি ফলাফল ঘোষণাৰ আহ্বান জনায় আছুৰ নেতৃত্বই মেট্ৰিক পৰীক্ষাটোৰ ফলাফল ঘোষণাৰ সন্দৰ্ভত কুটিহীনভাৱে যাতে ফলাফল ঘোষণা কৰিব পাৰে আৰু কেতিয়ালৈ ফলাফল ঘোষণা কৰিব এই কথা বতৰাখিনিৰ ওপৰত আলোচনা কৰিবৰ কাৰণে আমি সেৱা লৈ আহিছিলোঁ 2021 বৰ্ষৰ প্ৰশ্নকাকত লৈ 2022 বৰ্ষত পৰীক্ষা অনুষ্ঠিত কৰিছিল যাক লৈ আমাৰ অভিভাৱক শিক্ষাৰ্থীসকল শংকিত হৈ আছিল আৰু কেনেকৈ গোটেই ফলাফলটো কুটিহীনভাৱে ঘোষণা কৰিব পাৰে আৰু সেৱাৰ যি সক্ৰিয়তা আৰু তেখেতসকলৰ যি বিশ্বাসযোগ্যতা সেই বিশ্বাসযোগ্যতা যাতে অটুট থাকে তাৰ কাৰণে আমি তেখেতসকলৰ সৈতে গোটেই বিষয়টো আলোচনা কৰিবলৈ আহিছিলোঁ উচ্চতৰ মাধ্যমিকৰ ফলাফল ঘোষণাৰ দিনৰ সন্দৰ্ভতো উচ্চতৰ মাধ্যমিক শিক্ষা সংঘৰ সৈতে আলোচনাত মিলিত হয় শংকৰজ্যোতি বৰুৱাৰ নেতৃত্বত যোৱা আছু প্ৰতিনিধিয়ে ইয়াৰ উপৰি প্ৰাকৃতিক দুৰ্যোগৰ বাবে স্থগিত থকা উচ্চতৰ মাধ্যমিকৰ প্ৰথম বৰ্ষৰ পৰীক্ষা অনুষ্ঠিত কৰাৰ বিষয়টো আলোচনা হয় আলোচনাৰ পিছতে 27 জুনৰ পৰা এই পৰীক্ষাসমূহ অনুষ্ঠিত হ'ব বুলি নিশ্চিতি প্ৰদান কৰিছে শিক্ষা সংঘদে বানপানী ডিমা হাছাওৰ যি শেহতীয়া পৰিস্থিতি বা গুণোৎসৱৰ কাৰণে কেইবাটাও পৰীক্ষা বাতিল কৰা হৈছিল সেই পৰীক্ষাকেইটা অহা 27 মে'ৰ পৰা পুনৰ আৰম্ভ কৰিব হায়াৰ ছেকেণ্ডেৰী ফাৰ্ষ্ট ইয়াৰ প্ৰথম বৰ্ষৰ কাৰণে 27 মে'ৰ পৰা পৰীক্ষাকেইটা অনুষ্ঠিত হ'ব পৰীক্ষাৰ ফলাফলৰ বিসংগতিয়ে যাতে শিক্ষাৰ্থীৰ উচ্চ শিক্ষাৰ ক্ষেত্ৰত কোনো বাধা নানে সেই বিষয়ত সতৰ্কতা ৰাখিবলৈ আহ্বান আছুৰ নেতৃত্বৰ এতিয়াও তেখেতসকলে এটা সঠিক তাৰিখ দিব পৰা নাই তথাপিও আমি জুনৰ প্ৰথম সপ্তাহৰ ভিতৰত তেখেতসকলক দিবৰ কাৰণে দাবী জনাইছোঁ অন্যথা ছাত্ৰ ছাত্ৰীসকলৰ ভৱিষ্যত বিদ্যাতনিক যাত্ৰাৰ কাৰণে অসুবিধাৰ সৃষ্টি হ'ব 20 জুনত উচ্চতৰ মাধ্যমিকৰ ফলাফলৰ দিন ঘোষণা কৰি দিওঁ কিন্তু মেট্ৰিকৰ ফলাফলৰ ক্ষেত্ৰত কোনো সিদ্ধান্ত এই মুহূৰ্তলৈ প্ৰকাশ কৰা নাই সেৱা কৰ্তৃপক্ষই আমি সেই দিশতে আমি কাম কৰি আছো আৰু মানে এই মুহূৰ্তত যদিও এটা তাৰিখ ঘোষণা কৰিব অসুবিধা হৈছে কিন্তু আমি এটা আশাপূৰ্ণ সম্পূৰ্ণ আশামুক্ত মানে ৰিজাল্ট এটা যাতে দিব পাৰোঁ তাৰ ওপৰত আমি দিনে নিশাই কাম কৰি আছোঁ ভিডিঅ' জাৰ্নেলিষ্ট অমৰজ্যোতিৰ সহযোগত শোভানা চৌধুৰীৰ ৰিপৰ্ট DY365